হিতাধিকাৰী সৃষ্টি কৰি কিছুমান চমক লগা আঁচনি ঘোষণা কৰি আছে আৰু ৰাজ্যখনক লাখ লাখ কোটি টকাৰ ঋণৰ বোজাত পোট যোৱাইছে এই চৰকাৰখনৰ ইমান পয়ালগা অৰ্থনৈতিক অৱস্থা যে সুৰা বিক্ৰী বৃদ্ধি কৰি এতিয়া তেওঁলোকে ৰাজহৰ জোৰা মাৰিবলগীয়া ব্যৱস্থাৰ সৃষ্টি হৈছে চৰকাৰখনক আমি সকীয়াই দিব বিচাৰিছোঁ আপোনালোকে মূল্য বৃদ্ধি নিয়ন্ত্ৰণ কৰক মূল্য হ্ৰাস কৰক জনতাৰ মূৰত এই ধৰণে ৰাম টাঙোন সোধোৱাটো কোনো কাৰণত সহ্য কৰা নহ'ব আপোনালোকে সকলোৱে দেখিছে যে অসমত সকলো অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি কৰা হৈছে আৰু এই চৰকাৰখনৰ অসৎ মনোবৃত্তিটো আপোনালোকে চাওক নিৰ্বাচন চলি থকা দিনকেইটাত কাৰোবাক লাখপতি বনাম কাৰোবাক আঁচনি দিম এইদৰে ঘৰে ঘৰে ফৰ্ম বিলাই ফুৰিলে তেতিয়া মূল্যবৃদ্ধিৰ কথা তেওঁলোকৰ মনত নপৰিলে নিৰ্বাচনটো ঠিক পাৰ হৈছে কি নহৈছে সকলো বস্তুৰে দাম দহ টকা বিছ টকা পৰ্যন্ত বঢ়াই দিছে অৰ্থাৎ এই চৰকাৰখন যে অসৎ এই চৰকাৰখন যে জনবিৰোধী এই কথাটোৱে প্ৰমাণ হৈছে আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক এটাই আহ্বান জনাব বিচাৰিছোঁ মূল্য বৃদ্ধি যদি ৰোধ কৰিব নোৱাৰে যোগান বিভাগটো তলা মাৰি দিয়ক এনেই এজন মন্ত্ৰী ৰাখি লাভ নাই যোগান বিভাগৰ যিগৰাকী মন্ত্ৰী আছে তেওঁ ছ'চিয়েল মিডিয়াত বেছি ব্যস্ত হৈ থাকে বস্তুৰ দাম নিয়ন্ত্ৰণত কিন্তু সম্পূৰ্ণৰূপে তেওঁ ব্যৰ্থ হৈছে এই চৰকাৰখনৰ দিনত অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে ইন্ধনজাত সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে জীৱনদায়নী ঔষধৰ মূল্য বৃদ্ধি হৈছে ট'ল টেক্সৰ নামত মানুহক টেটু চেপা দিয়া হৈছে স্মাৰ্ট মিটাৰ সংযোজনৰ নামত বিজুলী মাছত অবাজ গতিত বৃদ্ধি কৰা হৈছে অৰ্থাৎ সকলো ফালৰ পৰা মূল্য বৃদ্ধিয়ে মানুহক জুৰুলা কৰিছে চৰকাৰখনৰ কোনো অৰ্থনৈতিক পৰিকল্পনা নাই এই চৰকাৰখনে কেৱল নিৰ্বাচনী বৈতৰণী পাৰ হ'বৰ কাৰণে হিতাধিকাৰীৰ সৃষ্টি কৰি আছে হিতাধিকাৰীৰ সৃষ্টি কৰি কিছুমান চমক লগা আঁচনি ঘোষণা কৰি আছে আৰু ৰাজ্যখনক লাখ লাখ কোটি টকাৰ ঋণৰ বোজাত পোট যোৱাইছে এই চৰকাৰখনৰ ইমান পঁয় লগা অৰ্থনৈতিক অৱস্থা যে সুৰা বিক্ৰী বৃদ্ধি কৰি এতিয়া তেওঁলোকে ৰাজহৰ জোৰা মাৰিবলগীয়া ব্যৱস্থাৰ সৃষ্টি হৈছে এনেকুৱা দিন আহিছে বিশ্ববিদ্যালয়সমূহত পুঁজিৰ আৱণ্টন কৰিব পৰা নাই বিশ্ববিদ্যালয়সমূহে নিজৰ ভূমিৰ আৱণ্টন জনাই ৰাজহ সংগ্ৰহ কৰিবলগা পৰিৱেশ হৈছে বুলি ৰাইজে অভিযোগ উত্থাপন কৰিছে গতিকে চৰকাৰখনক আমি সকীয়াই দিব বিচাৰিছো আপোনালোকে মূল্য বৃদ্ধি নিয়ন্ত্ৰণ কৰক মূল্য হ্ৰাস কৰক জনতাৰ মূৰত এই ধৰণে ৰাম টাঙোন সোধোৱাটো কোনো কাৰণত সহ্য কৰা নহ'ব অসমত অত্যাৱশ্যকীয় সামগ্ৰীৰ যি অবাধ মূল্য বৃদ্ধি হৈছে তাৰ প্ৰতিবাদত আজি সদৌ অসম ছাত্ৰ সন্থাই অসমৰ প্ৰতিখন জিলা সদৰত আমি বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ আৰু ইয়াৰ জৰিয়তে চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ যে আপোনালোকৰ বিয়া গুম যোগান বিভাগটো এনেই বহাই থৈ দিয়াতকৈ আপোনালোকে বন্ধ কৰি দিয়ক মূল্য বৃদ্ধি যদি ৰোধ কৰিব নোৱাৰে যোগান মন্ত্ৰীগৰাকীয়ে পদত্যাগ কৰা উচিত আচলতে এই ধৰণে বিহুটো পাৰ হোৱাৰ পিছতেই নিৰ্বাচনটো পাৰ হোৱাৰ পিছতেই যদি মানুহৰ মূৰত মূল্যবৃদ্ধিৰ ৰাম টাঙোন সোধাবলগীয়া হয় অসমৰ মানুহে কোনো কাৰণত সহ্য কৰি নাথাকে আৰু ইয়াৰ বিৰুদ্ধে ধাৰাবাহিক প্ৰতিবাদ অব্যাহত থাকিব আপোনালোকে সকলোৱে দেখিছে যে অসমত সকলো অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি কৰা হৈছে আৰু এই চৰকাৰখনৰ অসৎ মনোবৃত্তিটো আপোনালোকে চাওক নিৰ্বাচন চলি থকা দিনকেইটাত কাৰোবাক লাখপতি বনাম কাৰোবাক আঁচনি দিম এইদৰে ঘৰে ঘৰে ফৰ্ম বিলাই ফুৰিলে তেতিয়া মূল্যবৃদ্ধিৰ কথা তেওঁলোকৰ মনত নপৰিলে নিৰ্বাচনটো ঠিক পাৰ হৈছে কি নহয় সকলো বস্তুৰে দাম দহ টকা বিছ টকা পৰ্যন্ত বঢ়াই দিছে অৰ্থাৎ এই চৰকাৰখন যে অসৎ এই চৰকাৰখন যে জনবিৰোধী এই কথাটোৱে প্ৰমাণ হৈছে আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক এটাই আহ্বান জনাব বিচাৰিছোঁ মূল্য বৃদ্ধি যদি ৰোধ কৰিব নোৱাৰে যোগান বিভাগটো তলা মাৰি দিয়ক এনেই এজন মন্ত্ৰী ৰাখি লাভ নাই যোগান বিভাগৰ যিগৰাকী মন্ত্ৰী আছে তেওঁ ছ'চিয়েল মিডিয়াত বেছি ব্যস্ত হৈ থাকে বস্তুৰ দাম নিয়ন্ত্ৰণত কিন্তু সম্পূৰ্ণৰূপে তেওঁ ব্যৰ্থ হৈছে এই চৰকাৰখনৰ দিনত অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে ইন্ধনজাত সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে জীৱনদায়নী ঔষধৰ মূল্য বৃদ্ধি হৈছে ট'ল টেক্সৰ নামত মানুহক টেটু চেপা দিয়া হৈছে স্মাৰ্ট মিটাৰ সংযোজনৰ নামত বিজুলী মাচুল অবাজ গতিত বৃদ্ধি কৰা হৈছে অৰ্থাৎ সকলো ফালৰ পৰা মূল্য বৃদ্ধিয়ে মানুহক জুৰুলা কৰিছে চৰকাৰখনৰ কোনো অৰ্থনৈতিক পৰিকল্পনা নাই এই চৰকাৰখনে কেৱল নিৰ্বাচনী বৈতৰণী পাৰ হ'বৰ কাৰণে হিতাধিকাৰীৰ সৃষ্টি কৰি আছে হিতাধিকাৰী সৃষ্টি কৰি কিছুমান চমক লগা আঁচনি ঘোষণা কৰি আছে আৰু ৰাজ্যখনক লাখ লাখ কোটি টকাৰ ঋণৰ বোজাত পোট যোৱাইছে এই চৰকাৰখনৰ ইমান পয়ালগা অৰ্থনৈতিক অৱস্থা যে সুৰা বিক্ৰী বৃদ্ধি কৰি এতিয়া তেওঁলোকে ৰাজহৰ জোৰা মাৰিবলগীয়া ব্যৱস্থাৰ সৃষ্টি হৈছে এনেকুৱা দিন আহিছে বিশ্ববিদ্যালয়সমূহত পুঁজিৰ আৱণ্টন কৰিব পৰা নাই বিশ্ববিদ্যালয়সমূহে নিজৰ ভূমিৰ আৱণ্টন জনাই ৰাজহ সংগ্ৰহ কৰিব লগা পৰিৱেশ হৈছে বুলি ৰাইজে অভিযোগ উখাপন কৰিছে গতিকে চৰকাৰখনক আমি সকীয়াই দিব বিচাৰিছোঁ আপোনালোকে মূল্যবৃদ্ধি নিয়ন্ত্ৰণ কৰক মূল্য হ্ৰাস কৰক জনতাৰ মূৰত এই ধৰণে ৰাম টাঙোন সোধোৱাটো কোনো কাৰণত সহ্য কৰা নহ'ব অসমত অত্যাৱশ্যকীয় সামগ্ৰীৰ যি অবাধ মূল্য বৃদ্ধি হৈছে তাৰ প্ৰতিবাদত আজি সদৌ অসম ছাত্ৰ সন্থাই অসমৰ প্ৰতিখন জিলা সদৰত আমি বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ আৰু ইয়াৰ জৰিয়তে চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ যে আপোনালোকৰ বিয়াগুম যোগান বিভাগটো এনেই বহাই থৈ দিয়াতকৈ আপোনালোকে বন্ধ কৰি দিয়ক মূল্যবৃদ্ধি যদি ৰোধ কৰিব নোৱাৰে যোগান মন্ত্ৰীগৰাকীয়ে পদত্যাগ কৰা উচিত আচলতে এই ধৰণে বিহুটো পাৰ হোৱাৰ পিছতেই নিৰ্বাচনটো পাৰ হোৱাৰ পিছতেই যদি মানুহৰ মূৰত মূল্যবৃদ্ধিৰ ৰাম টাঙোন সোধাবলগীয়া হয় অসমৰ মানুহে কোনো কাৰণত সহ্য কৰি নাথাকে আৰু ইয়াৰ বিৰুদ্ধে ধাৰাবাহিক প্ৰতিবাদ অব্যাহত থাকিব